সো গাইস এফালে আমার আইতা আছে আৰু আইতা একচুয়ালি কি খাই ভাল পায় এটা কি খাই ভাল পায় আইতা বিৰাট খং কৰে কেতিয়াবা মানে জমাই থাকোঁতো একদম হাই দি দিয়া হাই কোৱা হাই সো গাইস আইতা আচলতে ডাৰ্লিং হয় মোৰ আৰু ডাৰ্লিং স্বৰূপে মানে জমাই থাকোঁ আৰু এইটো হৈছে আইতা ঘৰ আৰু মোৰ ঘৰটো আছে গাইস সেইফালে আছে মোৰ ঘৰ দেখিছে আপোনালোকে দেখি নাপাব কেমেৰাটো ইমান কভাৰ নকৰে কিন্তু আইতা গাইছে আপোনালোকে কওক আইতাৰ বয়সটো কিমান হ'ব এবাৰ চাই দিয়া আইতাৰ বয়সটো কিমান হৈছে আপোনালোকে অনুমানিক মোক কমেণ্ট কৰক 85 to 90 ভিতৰত আহিছে কিন্তু আপোনালোকে কওক কিমান হৈছে আৰু আইতাই মানে ভিডিঅ' কৰিলে বেয়া পায় হয় নহয় আইতা বেয়া পায় গৰম হৈ গৈছে গাইছ চ' আজি ব্লগটো এনেকুৱা ষ্টাৰ্ট কৰিলোঁ চ' ইণ্ট্ৰটো এতিয়া দি দিওঁ হেই গাইছ ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল সুব্ৰজিত ব্লগছ আৰু মই আজি আছোঁ আইতা ঘৰত আইতাক দেখুৱাই আছোঁ এইটো আইতা ঘৰ খুৰা ঘৰ আৰু এইফালে আছে বহা ৰুম চ' আইতাক হৈ গ'ল মানে এইটো ঘৰ দেই চ' এইবোৰ চাব পৰা ধান পকিছে আৰু ধান পকিছে অকণমান যিটো কালাৰ ধান পকাৰ যিটো কালাৰ সেই কালাৰটো আহিছে আৰু এইফালে আছে এইফালে পেহী ঘৰ আছে মই পেহী ঘৰ দেখাইছোঁ পেহী ঘৰো বনাই আছে ধুনীয়াকৈ আৰু আমাৰ কাম কৰা ভাইসকল আহিছে নে অহা নাই নাজানো কিন্তু সেই বাইকখন দেখিছোঁ আহিছে কাম কৰা ভাইকেইজন আহিছে চাগে বাইকখন দেখিছোঁ গাইজ আৰু এইফালে পেহী ঘৰ বনাই আছে হোৱা নাই ৱাল চোৱাল দি আছে সেইফালে চাব পাৰে গাইজ আৰু আজিৰ ব্লগটো এনেকুৱাই ষ্টাৰ্ট কৰিলোঁ ভাবিলোঁ এনেকুৱাই ভিডিঅ' এটা বনাই দিওঁ আজি বহুত দিন ভিডিঅ'ত এনেকৈ কণ্টেণ্ট দিব পৰা নাই চ' এইফালে আছে আমাৰ গাইজসকল আইঅ' গাইজসকল নহয় গাৰ্লছ লুকাইছে দেই এইবিলাক চিনেমা চাই আছে চ' গাইজ এইফালে বনি আছে ঘৰ আৰু আপোনালোকে আহিব পাৰে আই চাইফালে চাব মেইন মোৰ পাৰ্টনাৰটো গাইজ স্নৰি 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 ঐ আই স্নৰি উৎপাত চক গাইজ উৎপাত চক স্নৰি ঐ ঐ বদমাছ বদমাছ ঐ লাগে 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 তাৰপিছত লগন্দা হাই দি দিয়ক কুকুৰ চৰাইছে মানে কুকুৰ নহয় আমাৰ স্নৰি হয় জোৰ বহুত আছে কিন্তু গাইজ আৰু এইফালে আছে এই লগন্দাটো ঘৰটো বনাই আছে ধুনীয়াকৈ চ' ভিডিঅ'টো এনেকুৱা দেখুৱাই আছে একদম পূৰা ঘৰুৱা পৰিৱেশটো দেখুৱাই আছোঁ গাইছ আপোনালোকক আৰু এইফালে আছে ভাই বিটু ঐ হাই দিলে চ' গাইছ হাঁহি গৈছে মানে হাঁহি হাঁহি গৈছে লাষ্ট কৰিছে মানে চ' কালি ইউটিউবত চাই ল'ব নিজকে আৰু ক'ব ই সঁচাকৈ দি দিলে বুলি চ' কি চাই আছে হা চক গাইছ সেই কাম কৰিবলৈ আহিছে কিন্তু সি চিনেমা চাই আছে কি চিনেমা চ' গাইছ